উলিবে উচিত্ৰ শুই বেদতে শাস্ত্ৰতে শুনি আছো আমি ভকতৰ নাহি নষ্ট সিটো বাক্য হবে সাপল্য আমাক দুনাই নকৰি ভস্ম দেশ দুখময় প্ৰতিপুত্ৰ ছয় তিয়াই দিলো বিকি হবাক তোমাৰ পাৱৰে সমপি চাপিলো নকৰা নাথৰৈ ইখ ৰাম ৰাম শৰণে ঠেলিয়া পেলাই বাটু লক্ষী তাক আমি হবে আখি বহু মান্য কৰি কেশত ধৰিব শৰণত হৈয়া গাখী সেহিহে কাৰণে পকিলো হৰণে তোমাত আমি গোসাই ইটো পতি পুত্ৰ সুহিত সুদৰে নেদিব ধান দুনাই ভস্ম হৈল বুলি তেজিবে আমাক কিমতে বনেছি পোঘৰে আউৰ নহ গতি নাহিকে বান্ধৱ মাধৱ তোমাত পৰে তোমাৰ পাৱৰ আগত পৰিলো হেৰাই আমি হবে আখি মোহ পাখ চেদি দেৱ দামোদৰ শৰণত কৰা দাখি বুলি হবে কৃষ্ণৰ আগত দণ্ডৱতে পৰি আছে তাখনবাৰ মহাভকতি দেখিয়া প্ৰভু ভক্ত কৃষ্ণে পাছে উঠা নাৰী গণয়ে ৰাচিতা মন তোমাক হাৰ পুত্ৰ পহতি নকৰে আখয়া হৃদয়ে থাকিয়া দেহময় নুমতি দেখা দেৱ হব বোলতে আচন্ত মুহুৰ বাক্য কমানি এই বুলি হৰি পতকে দেখাইলা সমস্ত দেৱ কমানি মাৰুত ইন্দ্ৰ চন্দ্ৰ আদি কৰে বোলে দখ দিগ পালয় তোমাক কমো নকৰে অসূয়া আমি জানো আক ভালে দেৱৰ বচন শুনি নাৰী গণ কৃষকনে তথাপি দেখি নাৰায়ণে হাকিয়া বচনে বুলিল তহ পাখ চাপি হবৰ প্ৰতি শ্ৰীকৃষ্ণৰ উপৰে নাৰী গণ সংগত থাকোঁতে প্ৰতি অনুৰাগ ঘোষে যেনে অমৃত পিয়তে পিয়তে মুখত হিত নৰোচে মনে কেচিনি দন্তে অচিৰ কালতে হবে উপায় আমাক তুমি হব মোৰ পৰম ভকত কহিলো স্বৰূপ বাক বৰ্ণ কীৰ্তনে শ্ৰীমতে আমাক বহাৱে প্ৰেম ভকতি কাছত থাকোঁতে হিমতে ভকতে কৰিবে নাহি শকতে নজানি হবে চলি উমি হক পাইবা সংসাৰৰ পাহাৰ তাক কিহ বাকে কি কৰিবে পাৰে আমাক ভকতি যাৰ ব্ৰাহ্মণ খবৰ দ্বাৰাৰ কাম ৰামৰ কৃষ্ণ অৰ্চনা
কৃষ্ণৰ অমৃত বাণী বিপ্ৰ পত্নীগণে শুনি ভক্তি ভাৱে সাদৰে কৃষ্ণক হৃদয়ে বান্ধি হাহা কৃষ্ণ বুলি কান্দি কান্দি ধুনাই গৈ অন্ত নকৰে কেৱে কৃষ্ণ ভকতি দেখি হৈলন্ত বিস্ময় বাকলৈ আকাশে সিটো জগন পাছে কৰিলন্ত যজ্ঞ যিটো একজন স্ত্ৰীক ধৰিয়া ৰাখিল স্বামী কৃষ্ণৰ দৰ্শনে ইয়াত কৃষ্ণক ধৰি তেখনে হৰি হৰি কৃষ্ণৰ চৰণে আপুনি ভজিলো এই মতে দেৱ হৰি লীলানৰ তনু ধৰি মনুষ্যৰ দেখাই আছে কৰি কৰ্ম বিপৰীত আলাপেৰণ দিয়া চিত্ৰ কমলান্ত গোপহিব অনন্তৰে বিপ্ৰগণে আঘোষা শান্তি মনে কৰে হবে বকি হৃদি তাপ জগতৰ ঈশ্বৰৰ প্ৰাৰ্থনা কৰিলো ভংগ আমাক হি নীল মহাপাপ নাৰী সমস্তৰ হিতো কৃষ্ণৰ ভকতি দেখি গৰিহন্ত তাপে আপোনাক কিনো মহাপাপ কৰিলো স্ত্ৰীটো অধম ভৈলো ধিগ ধিগ এহিটো মহাব্ৰহ্ম জন্ম যজ্ঞপত্ৰ পণ্ডিতালী সবাহাংকু আছো অধিকাৰ কৃষ্ণ বিমুখ হৈলো হবে অধুগতি গৈলো ধিগ ধিগ জীৱনয় নিশ্চয় জানিলো মহা জ্ঞানী কোমোহিবে পাৰে কিনো বিষ্ণু মায়াৰ মহত আমি গুৰু জগতৰ শিকাই ফুৰো নিৰন্তৰ নিজ কাইতে ভৈলো বুদ্ধি ইতুষ্টি সমস্তৰে দেখিও কৃষ্ণত কেনে হৈলা কি পৰম ভকতি এৰিলোগি হৰুৱাক চিন্দিল মৃত্যুৰ পাখ আৰাৱক মহাভাগ্য নাজানে গুৰু নাম নাহি তপ জপ জ্ঞান নাহি সংস্কাৰ তথা
তথাপি কৃষ্ণ কিনো হহিত ভকতি ভৈল কি কহিব ভাগ্য আকাম বাৰ অব্ৰহ্মচৰ্য ব্ৰত ধৰি গুৰু বহু শ্ৰদ্ধা কৰি বেদ হব পঢ়িলো মিছাত যত কৰো কিছু নুই কৃষ্ণ বিমুখ হৈ চিন্তিলো আপুনি আত্মাঘাত দুলুরি কর্মর গর্ভত সদায়ে প্রমত আমি মোহ গৃহবাসী জানিয়া নিশ্চয় কৃষ্ণ কৃপাময় আমাক স্মৰায়াখি ৰমে ৰমে নহি কি অন্ন আমাত খুজিবা হাইকাতে লক্ষীৰপতি আমি অছে কণ যজ্ঞতে সেৱন তাকন কৰিলো মতি অন্ততন্ত যজ্ঞ সত ধৰ্ম কৰ্ম অবেহিত কৃপাময় তেন্তে বিষ্ণু যদু কোলে উপজিলা শুনিয়া শুনি নয় তথাপি জানিবে নপাৰিলো তাক কিনো আমি মন্দ ভাগি এই বুলি হবে পৰিপ্ৰমাণত কৃষ্ণৰ অধিক লাগি ৰাম নমো নমো কৃষ্ণ প্ৰভু ভগৱত তুমি জগতৰে স্বামী তোমাৰ চৰণে মহিলে কমতি কৰ্ম পথে ভমুৱামি ৰজনী প্ৰভাৱ আমি মূঢ় ভাৱ কৰাইলো অখন দুখ তোমাৰ চৰণে পকিলো হৰণে মৰি ঘিও হবে দুখ কটু বিপে বহিয়ালো সন্ত আমিও বজক যাওঁ কৃষ্ণক দেখিবু কাতৰ কৰিবু হেন বাদু খৈৰাওঁ গেহু বোলে দুষ্ট ৰাজাক মুখে শুনি কৰিবে আখি বিমূল সৰ্বশ্ৰয় গ্ৰহী লৈবে কণী গ্ৰহী হৰুৱাই বহু জাতি কুল হেন মনে গুণী কণ্ঠৰ ভয়ত নগৈলন্ত নিৰ্জগণ গৃহতে থাকিয়া কৃষ্ণৰ কৰিলা সবৰ্ণ গুণ কীৰ্তন ৰাম ৰাম এহি মতে চোৰ কৰিলা বিমোৰ কৰ্মৰ গৰ্ব কলে ব্ৰাহ্মণী হবাক নীলন্ত প্ৰসাদ অন্ন মাগিবাৰ চলে ৰচিল শংকৰে নিৰন্তৰে নৰে পোনা সাৱধান কৰি একো কৰ্মে ধৰ্মে কৃষ্ণক নাপাই ভকতিহে বৈশ্য হৰি প্ৰতপ তীৰ্থ যজ্ঞ দান জ্ঞান মদত মহাযোগ জাগ জাতি কুলাচাৰ স্বধৰ্ম সন্যাসে কৃষ্ণক নপাৱে লাগ শ্ৰৱণ কীৰ্তনে ইটো অনুক্ষণে ভজে মহাভক্তি ভাৱ
ভাৱে ইহে মহাজনে অপয়াকে সুখে হাততে মুকুতি পাৱে জানি তো তত ঈশ্বৰ কৃষ্ণত ভূয়ো মৰে কহৰ গাৱা গুণগীত কৰি এক চিত্ৰ বলছিও জমকৰ কলিত নামেকে কলিত নামেকে কলিত নামেকে গতি নাম এৰিয়ান গতি নাহি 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 জানা প্ৰতি প্ৰতি অতি অনাচাৰ পাপৰ ভাণ্ডাৰ মণ্ডলী জয় জামিল নিয়তি অপয়াকে নামৰ অভ্যাসে তাকো বৈকুণ্ঠক নামৰ সমান নাহি পুণ্যয়ান শুনিও শাস্ত্ৰৰ সমস্তৰে দেৱৰ কৃষ্ণে ঈশ্বৰ নামেহে পুণ্যৰ ৰাজা আকৌ ভালে জানি চিন্তি চক্ৰ পানী